প্রবলেম হয়েছে নাকি স্যার? কি হল ক, এইতো জুমৰে কিবা প্রবলেম হয়েছে নাকি? কিয় লাইভটো হয়ে আগৰ নিচিনা নহয়, তো বেলেগকে কৰিব লাগিব। সিদিনাখনো হয়েছে, এতিয়া দি দিলো আপোনাক লিংকটো, দিছো সব ইউটিউবৰ লিংকটো দিছ? অঁ দি দিছো। ঠিক আছে, এতিয়া কাম হবতো? অঁ হ'ব, ঠিক আছে।
হোমেন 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 ঠিক আছে মই নতুন লিংকটো দিলোতো সেইকাৰণে চিন্তা বেলেগ কথা নাই ন হ্যালো সঞ্জীব,
সঞ্জীব সঞ্জীব হৈছে এতিয়া পাইছো পাইছো আপুনি ভিডিঅ'টো অন কৰকচোন কৰিছো হাজৰিকা স্যার গুড মর্নিং হ্যালো হ্যালো স্যার স্যার গুড মর্নিং গুড মর্নিং গুড মর্নিং গুড মর্নিং সঞ্জীব গুড মর্নিং হাজৰিকা স্যার আপনি পাই আছে না দেখা পাইছে ন তো আমি আরম্ভ করছো আরম্ভ করে দিও গুড মর্নিং এভরিবডি খুব প্রভাত শ্রদ্ধার ডক্টর বিমান হাজরিকা প্রিন্সিপাল ঢিং কলেজ ডক্টর শিব সহরিয়া আজি সমল ব্যক্তি আজি 28 আগস্ট 2021 আমি এখনি ন্যাশনাল ওয়েবিনার অনুষ্ঠিত করব ওলাইছো যার মূল টপিকটো হৈছে বা টাইটেলটো হৈছে স্কোপ ইম্পর্টেন্স এন্ড মাল্টি ডিসিপ্লিনারি নেচার অফ এনভায়রনমেন্টাল স্টাডিজ যেটো অর্গানাইজ করা হৈছে ইনস্টিটিউশনস ইনোভেশন কাউন্সিল শর্টত IIC বুলি কয় ঢিং কলেজ ইন কোলাবোরেশন উইথ ডিপার্টমেন্ট অফ বোটানি ডিপার্টমেন্ট অফ এনভায়রনমেন্টাল স্টাডিজ এন্ড ইকো ক্লাব ঢিং কলেজ এই আজির যেটো নাকি ন্যাশনাল ওয়েবিনার এইটো সেকেন্ড ওয়েবিনার আমার যাকালি এটাও হয়েছে আর এই ওয়েবিনারত আমি মূলত আমার টার্গেট স্টুডেন্ট আমি আমার কলেজের সেকেন্ড সেমিস্টার বিএ আর সেকেন্ড সেমিস্টার বিএসসি আমি জানো যে এনভায়রনমেন্টাল স্টাডিজ একটা সাবজেক্ট যেটা কম্পালসরি ফর সেকেন্ড সেমিস্টার স্টুডেন্ট আর এই স্টুডেন্ট সকলক মূলত আগত রাখি তেওঁলোকৰ কারণে আজি মানে ন্যাশনাল ওয়েবিনারটা আমি অনুষ্ঠিত করেছো লগতে কিছু আমার অন্যান্য স্টুডেন্টও আছে কিন্তু মূল টার্গেট আমার ই হয়েছে এনভায়রনমেন্টাল স্টাডিজৰ স্টুডেন্ট সকল অর্থাৎ বিএ বিএসসি সেকেন্ড সেমিস্টার স্টুডেন্ট সকল আমি জানো যে এনভায়রনমেন্টাল স্টাডিজ টো বড় গুরুত্বপূর্ণ খুব দরকার সবর কারণে যার বাবে আমি আজি রিসোর্স পার্সন হিসাবে ডক্টর শিব সহরিয়া তেখেত আমার নগাং কলেজ অটোনমাসৰ তেখেতও আমার এই কলেজের এনভায়রনমেন্টাল স্টাডিজ যেটো ব্রাঞ্চ আছে বা ডিপার্টমেন্ট আছে তার তেওঁ কোঅর্ডিনেটর আশা রাখিছো তেখেতে খুব ধুনিয়াকে এই যেটো নেকি টপিক আজি টপিক তার উপর আলোকপাত করিব আর ছাত্র ছাত্রী সকল বিশেষকৈ উপকৃত হব এতিয়া মই আমার ঢিং মহাবিদ্যালয়ের প্রিন্সিপাল অধ্যক্ষ মহোদয় আমার লগত আছেই তেখেতক ডক্টর বিমান হাজরিকা তেখেতক আজির এই অনুষ্ঠানটো মুকলি করবলে মই অনুরোধ জানাইছো ধন্যবাদ বিমান হাজরিকা স্যার গুড মর্নিং এভরিওয়ান টুডে আওয়ার ডিপার্টমেন্ট অফ এনভায়রনমেন্টাল স্টাডিজ ইকো ক্লাব এন্ড পার্টিকুলারলি IIC ইনস্টিটিউশনাল ইনোভেশন কাউন্সিল
has organized a second series of webinar. Yesterday, we have also organized a webinar on environmental issues, on environment. And today's topic is scope, importance, and multidisciplinary nature of environmental studies. This happens to be one of the most important aspects of studies in different streams, covering different streams like humanities, science. Earlier, it was considered to be a subject or pertains to only science discipline. And nowadays, environmental issues has turned to be a most important and to be addressed issues in our academic curricula. So, Institutional Innovative Council, IIC Dhing College, along with some of the wings like that of Eco Club Dhing College and Department of Botany, has organized this particular webinar to throw light on scope, importance, and multidisciplinary nature of environmental studies. Environmental studies is now turns to be not only a single disciplinary or single channel study forum. It has turned to be a multidisciplinary, in nature. Earlier, environmental studies, I have already mentioned that it pertains to the its scope and study related and pertains to only one discipline, that is science. Nowadays, it has turned to be a multidisciplinary subject of study, and in all through the world, the people, particularly the academia and the students, have taken it very seriously, since these issues has a lot of importance in creating our globe a very convenient for living animal, man, and other such creation of God. So, without much wasting time, I would like to offer this particular forum to our august guest through our coordinator Sanjeev Kumar Nath, Dr. Shiva Sohoria, today join us as a resource persons to enlighten our student. So I hereby declare this webinar open and handed over my microphone to Dr. Sanjeev Kumar Nath, the coordinator of this particular webinar. Sanjeev. Dhanyabad, adhyaksha mohoday, apunar mukuli korar karone logote apuni khub dhuniyake sundor koi eta abhas diyar karone aji topic tur upor etia moi punpotiya amar resource person or akoman taketor bikhoy akoman mo kobo bisaisu ar tar pichote takete bohumulya lecture tu arambho koribo. Dr. Shiva Sohoria takete 1993 MSc pass korise takete PhD cytology or biochemistry Guwahati University er pora 2003 takete mane degree to labh korisile BEd takete korise 1997 ot aru etia hoddhote Dr. Shiva Sohoria HOD orthat head department of botany Nogang College Autonomous takat logote assistant coordinator IGNU takator 18 khon gobekhona patro ase publish hoise bibhinno it orthat national and international level takat nodal teacher environmental studies or jitu agote mo porichoy dilu aru bohu kibaki bohu ase ami thulmulke akoman Dr. Shiva Sohoria bikhoye kolu etia moi Dr. Shiva Sohoria k onurodh korim takhete jate amar ei webinar khonot scope importance aro multidisciplinary nature of environmental studies or upor takhetor boktobyo agbohay dhonnobad Dr. Shiva Sohoria apunak onurodh korisu apunar bohumulya boktobyo apni rakhok. Dhanyabad, Dr. Sanjeev Kumar Nath.
আজি এই ওয়েবিনারত উপস্থিত থকা সন্মানীয় হাজরিকা স্যার প্রিন্সিপাল মহোদয় লগত উপস্থিত থকা শিক্ষক শিক্ষয়িত্রী সকল উপস্থিত থকা কনভেনর ডক্টর সঞ্জীব কুমার নাথ আর ইয়াত আমার আটাইরে মরমর আমার আটাইরে আগ্রহ উপস্থিত থাকা সমূহ ছাত্র ছাত্রী সকল আসলতে সঞ্জীব মোর ভাতৃসম আর এখেতে আজি কিছুদিন আগতে মোক এই বিষয়ে কথা পাতিছিলে কি করলে ভাল হব কি করলে লড়া ছলীর কারণে মানে তেতিয়া মানে একটা কথা কৈছিল যে আমি এই বিষয়টো কিয় পড়ব লাগে মই আসলে অসমীয়াতে কম বলে ভাবিছো সঞ্জীব কিবা অসুবিধা হব নাকি বাৰু বাস্তবিকতা গ্রহণযোগ্যতা সেই সম্পর্কে আসলে আমি বহুতে অজ্ঞতা মানে অজ্ঞতার মানে এইটা আমি বহুতে জানা নাই আর নজনা কারণে সাগে আমি পরিবেশ সম্পর্কীয় বহুত জ্ঞান লাভের বঞ্চিত হয়ে আছো আর আমার ক্রমাগতভাবে হয়ে থাকা এই পরিবেশ স্খলনত আসলতে আমি যেতিয়া জানিম পরিবেশ কি পরিবেশ কেনেকৈ অনিষ্ট হয়ে আছে বা বিনষ্ট হয়ে আছে তেতিয়াহে আসলতে আমি পরিবেশ সম্পর্কে মূল্যটো বুঝি পাম মই আছে সেই উদ্দেশ্য আগত রাখি সঞ্জীবক কৈছিল যে এনেকুৱা এটা বিষয়কে আমি আলোচনা কৰোচোন প্রথমতে তারপর বারো ভিতরলৈ সোমাই যাম সচাকৈ মই সঞ্জীব কুমার নাথে মোৰ কথাটো রাখি মোক এই সুবিধাকণ আপনার মাজত অকমান কথা কবলে অকমান সুযোগ দিয়া বাবে মই আটাইকে ধন্যবাদ জানাইছো আর এইখানে সঞ্জীব কুমার নাথকও মই অভিনন্দন জানাইছো আর আজি এই উপস্থিত থাকা সমূহ ছাত্র ছাত্রী সকলে আসলে আমার মুখ্য উদ্দেশ্য আর মই এই বিষয়টো আসলতে 2004 সনের পরাই এই বিষয়টির জড়িত হয়ে আসিল এই বিষয়টি সেই 2004 সনত আমার মাজলে কেনেকে আহিল কি আহিল সেই সম্পর্কে মই অকমান বিষয়টো কই দিম আর তেনেকে আমি আজি আহি আহি 21 সনের এই দুয়ারদলিত পদার্পণ করেছোহি তথাপি এই বিষয়টোই আমার মাজত কিমান দূর সার্থক হয়েছে বা কেবল পরীক্ষার কারণেই লৈছো আমি নে পরিবেশ এটা সৃষ্টি করিবর কারণে বা পরিবেশের কারণে সজাগতা সৃষ্টি করিবর কারণেই লৈছো এই সম্পর্কে আসলে আমি অকমান জানিবলগিয়া কথা আছে আর সেই সম্পর্কে মই আসলে মোর ব্যক্তিগত অভিজ্ঞতায় মই দুই এটা বস্তু শেয়ার করব লৈছো নিশ্চয় ছাত্র ছাত্রীসকলে উপলব্ধি করিব এতিয়া মই প্রথমে কব বিচাৰিছো এই বিষয়টো আসলে আমার মাজত কেনেকৈ আহিল এতিয়া এই বিষয়ে কবলৈ গলে সঁচাকৈ আমি আগবাঢ়ি যাব লাগিব 1992 চনলৈ 1992 চনত আপনার জোহান্সবার্গত বহা যিখন সন্মিলন আছিল পারিপার্শ্বিক সন্মিলন সেই পারিপার্শ্বিক সন্মিলনত বিভিন্ন দেশে বহুদিন আগৰ পৰাই তাৰ ভিতৰত ভাৰতবৰ্ষও আছিল বহুদিন আগৰ পৰাই বিভিন্ন দেশবিলাকে পৃথিৱীত ঘটি থকা বিভিন্ন ধৰণৰ পৰিঘটনা এই পরিবেশমূলক পরিঘটনা যেনে গ্লোবেল ওয়ার্মিং তৃতীয় আমি বিশেষকৈ ইন্দোনেশিয়াত সেই সময়টোতে 92 চনের আগতে ইন্দোনেশিয়াত খুব হঠাৎ টেম্পারেচারটা বাড়ি গৈছিল গতিকে সেই গ্লোবেল ওয়ার্মিংয়ের কবলত পড়া কারণে সেই যে পৃথিবী জুড়ি যেটো আমার সংস্থা আছে বা মিটিং মাঝে মাঝে কেতিয়াবা যে কিছুমান কনভেনশন বহে বা ইন্টারন্যাশনাল সেমিনার বহে ইন্টারন্যাশনাল এনভায়রনমেন্ট কনভেনশন বা আর্ট সামিট বহে সকলে নিজের নিজের দেশ হিসাবে কিছু প্রবলেমবিলাক আসলে আগবাই আসে এনেক আগবাই থাকলেও এই কথাখিনি আসলে এখন প্লেটফর্মত অহা নাছিল সকলে নিজের নিজের প্রবলেমব থাকে কিন্তু এখন প্লেটফর্মত অহা নাছিল কিন্তু এই প্লেটফর্ম আসলে আরম্ভ হল 1992 সনের এই 92 সনের রিও ডি জেনেরিও এই রিও ডি জেনেরিওত বিশেষ পুঙ্খানুপুঙ্খানুপে মানে সকলে যেটা দৃষ্টিগোচর করলে যে আমার এই সমস্যা আমার এই সমস্যা এটা চাও ভারতবর্ষের ক্ষেত্র ডিডিটি 72 পিছতে আমি ডিডিটির সমস্যাটা ভুগিছিল ঠিক তেনেকে জাপানত আমি এতিয়া কব নোৱাৰো আমি এতিয়া কব পাৰো যে মিনামাটা ডিজিজ আর ইটাই ইটাই ডিজিজ এটা কেডমিয়াম আর মিথাইল মার্কুরি এই এই এইসমূহ তেওঁলোকে তাতে ভুগিছিল ভারতবর্ষে ভুগিছিল এনেকে সকলবিলাক দেখে বেলেগ বেলেগ সমস্যাত ভুগা কথাটো যেতিয়া একেচৰে
সকলোৱে একেখন প্লেটফৰ্মত উত্থাপন কৰিলে তেতিয়া 92 চনত বহা সেই কনভেনশ্যনখনত তেওঁলোকে আলোচনা কৰিলে সঁচাকৈ আমি এতিয়া বিশ্ব একত্ৰিত হ'বৰ হ'ল আৰু এই একত্ৰিত হৈ হে আমি এই বিশ্বৰ সকলো সমস্যা আমি লাঘৱ কৰিব পাৰিম বা সমস্যাসমূহ দূৰ কৰিব পাৰিম। কেৱল এখন দেশেই এই সমস্যাসমূহ দূৰ কৰিব নোৱাৰোঁ আৰু তেতিয়াই তেওঁলোকে এটা মনত এটা প্ৰস্তাৱ ল'লে যে হয় আমি এতিয়া এককভাৱে আগবাঢ়ি যাম আৰু 2002 চনলৈকে তেওঁলোকে এটা 10 বছৰীয়া প্ৰজেক্ট এটা ল'লে যে আপোনালোকে নিজা নিজাকৈ কেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব পাৰে এই পদক্ষেপবিলাক লৈ লওক আৰু 2002 চনত আমি আকৌ পুনৰাই বহিম এখন বিশ্ব সন্মিলনত আৰু সেই সন্মিলনত আমি আকৌ আপোনালোকৰ এই কথাবিলাক বিশ্লেষণ কৰিম। ঠিক তেনেকৈ 2002 চনত ৰিও ডি জেনেৰিঅ'ত ডেভেলপমেণ্ট এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট সম্পৰ্কে এখন যিখন বিশ্ব সন্মিলন বহিছিল সেই সন্মিলনখনত পুনৰ সেই 92 চনত লোৱা প্ৰস্তাৱসমূহ আলোচনা কৰা হ'ল আৰু তাতে দেখা গ'ল যে বিশ্বৰ মাত্ৰ কেইখনমান দেশেহে পৰিৱেশ প্ৰদূষণৰ ক্ষেত্ৰত কিছু ব্যৱস্থা কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছে, বাকী কোনেও তাৰমানে গ্ৰহণ কৰিবলৈ মানে কিছুমানে আগবাঢ়িছে বা গ্ৰহণ কৰা নাই। এই এনেকুৱা ধৰণৰ দুধুৰ মধুৰ অৱস্থা এটা হৈ থকাৰ কাৰণে 2002 চনৰ মিটিঙত সকলোৱে একেমুখে স্বীকাৰ কৰিলে যে আমি বাধ্যগতভাৱে আমি আজিৰ পৰা এই পৰিৱেশ সচেতনতা বিষয়টো বা পৰিৱেশ সচেতন বিষয়টো বা পৰিৱেশ সম্পৰ্কে জ্ঞানটো আমি ল'ব লাগিব। সঞ্জীৱ, হেল্ল' সঞ্জীৱ, শুনি আছ ঠিকে? মাজতে আচ্ছা, এই 2002 চনত জোহান্সবাৰ্গৰ সেই সন্মিলনখনত এটা প্ৰস্তাৱ লোৱা হ'ল যে আচলতে সেই প্ৰস্তাৱটো আহিছিল, মই আপোনালোকৰ উদ্দেশ্যে সকলোকে জনাব বিচাৰিছোঁ, এজন মনীষীয়ে বহুদিন আগতে আগবঢ়াই থৈছিল এটা কথা, এই কথাটো মই নকলে নহ'ব আৰু সেই কথাটোৰ উদ্ধৃতি দিয়ে আচলতে সেই সন্মিলনখনত এই কথাখিনি প্ৰস্তাৱ আকাৰে লোৱা হৈছিল। এই কথাটো হৈছে তাৰমানে এজন মনীষীয়ে আগবঢ়োৱা কথাখিনি হ'ল, আমি যদি এবছৰ জীয়াই থাকিব বিচাৰোঁ তেনেহ'লে ধান গছ লগাওক আৰু যদি বোলে 10 বছৰ জীয়াই থাকিব বিচাৰিছোঁ আমি তেনেহ'লে গছ পুলি লগাওক বা গছ ৰোপণ কৰক আৰু যদি আমি 100 বছৰ জীয়াই থাকিব বিচাৰিছোঁ তেনেহ'লে পৰিৱেশৰ জ্ঞান দিয়ক। এই কথাখিনিয়ে সেই 2002 চনত বহা সেই কনভেনশ্যনখনত সকলোৱে আচলতে একেমুখে স্বীকাৰ কৰিলে কথাটো হয় আমি যেতিয়ালৈকে পৰিৱেশৰ জ্ঞান নিদিওঁ তেতিয়ালৈকে আমি যিমানেই ব্যৱস্থা গ্ৰহণ নকৰোঁ হওক কিয় এই কাৰ্যব্যৱস্থাটো আমাৰ কাৰণে ফলৱৰ্তী নহ'ব আৰু সেই সূত্ৰেই 2002 চনত বহা সেই জোহান্সবাৰ্গৰ সন্মিলনৰ সেই প্ৰস্তাৱবিলাক প্ৰতিখন দেশৰ ৰাষ্ট্ৰপতিলৈকে প্ৰেৰণ কৰিলে আৰু ৰাষ্ট্ৰপতিবিলাকক তেওঁলোকে এটা প্ৰস্তাৱ আকাৰে ক'লে যে আপোনালোকে আপোনালোকৰ দেশৰ প্ৰতিটো স্তৰৰ প্ৰতিখন বিশ্ববিদ্যালয় হওক বা তোমাৰ প্ৰাইমাৰী লেভেলৰ পৰা ইউ জি লেভেললৈকে ইউনিভাৰ্চিটি লেভেললৈকে এই বিষয়টো এটা কম্পালচৰি বিষয় হিচাপে আপোনালোকে কৰি এই বিষয়টোক জনসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ বাবে লৈ যাওক আৰু তেতিয়াই আমাৰ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে এই বিষয়টো বিবেচনাৰ কাৰণে ইউ জি চিলৈ প্ৰেৰণ কৰিলে আৰু ইতিমধ্যে আমাৰ এম মেহতা বুলি এজন লয়াৰ তেওঁ 91 চনতে এটা কেছ ফাইল কৰি থৈছিলে সুপ্ৰিম কোৰ্টত আৰু এই সুপ্ৰিম কোৰ্টত কেছটো তেওঁৰ সেই যেতিয়া ৰাষ্ট্ৰপতিয়ে বা আপোনাৰ সেই 2002 চনত বহা সন্মিলনখনৰ প্ৰস্তাৱবিলাক একেলগে চালি জাৰি চাই আকৌ ইফালে সুপ্ৰিম কোৰ্টেও এটা অৰ্ডাৰ দি দিলে যে হয় আমি এতিয়াৰ পৰা এই বিষয়টো সকলো স্তৰৰ ছাত্ৰ ছাত্ৰীৰ বাবে এটা কম্পালচৰি বিষয় কৰিব লাগে আৰু সেই সূত্ৰে সুপ্ৰিম কোৰ্টে এটা অৰ্ডাৰ দিলে ইউ জি চিক যে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক আৰু ইউ জি চিয়ে তেতিয়া সকলোবিলাক ইউনিভাৰ্চিটিলৈ প্ৰেৰণ কৰিলে আৰু সেই ইউনিভাৰ্চিটি প্ৰেৰণ কৰাৰ পিছত ইউনিভাৰ্চিটি আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিও আহি পালে সেই লেটাৰখন আহি পোৱাৰ লগে লগে গুৱাহাটী ইউনিভাৰ্চিটিয়ে 2004 চনৰ আপোনালোকে চাব 4 মে'ত গুৱাহাটী ইউনিভাৰ্চিটিয়ে সকলোবিলাক কলেজলৈ এখন লেটাৰ পঠাইছিলে, একোজন একোজন টিচাৰক তেওঁলোকে ইনভাইট কৰিছিলে গুৱাহাটী ইউনিভাৰ্চিটিলৈ
আর সেই ইনভাইট করা সেই ইউনিভার্সিটির সেই দুদিনিয়া এখন কর্মশালা পাতিছিল বিশেষ এই বিষয়টি কেনেকে চলাব লাগিব কেনেকে চলিব কেনেকে আগবাড়ি যাম সেই বিষয়ে আলোচনা করবলে গুয়াহাটি ইউনিভার্সিটি। আর সৌভাগ্যক্রমে মানে সেই কনভেনর বা সেই সভাখান ময়ও গেছিল, তাতে যাওঁতে তাতে বাঙ্গালোর এজন বিখ্যাত পরিবেশ বিজ্ঞানী সেই সভাত উপস্থিত আছিল আর প্রথমে আমাকে একটা ভাষণ প্রদান করেছিল এই বিষয়টি সম্পর্কে। আর সেই সঁচাকে মানে সেই ভাষণটি বহুত আজিও আপ্লুত হয়ে আছো। আমাক বেলেগ একো কথা কোৱা নাছিল, ভাষণের মূল সারাংশটি হয়েছিল যে এই বিষয়টি যে আমি প্রাইমারি লেভেলের পৰা ইউজি লেভেলের বা কলেজ লেভেলকে সুমাব বিচাৰিছো এটা কম্পালসরি সাবজেক্ট হিসাবে, কিন্তু এই বিষয়টি কেবল বিষয় হিসাবে থাকিব নালাগে। আর এই বিষয়টি সকল স্তরের ছাত্র ছাত্রীর মনের অন্তরত সুমাব পাৰিব লাগিব। আপনাদের যেদিনাই আপনাদের অন্তরত এই বিষয়টি সুমাব পাৰিব তেতিয়া আমার এই উদ্দেশ্য সার্থক হব, বিশ্বজনীন যেটি উদ্দেশ্য বিশ্বজনীন সমস্যার উদ্দেশ্য সেই উদ্দেশ্যটি সফল হব। তেওঁলোকে আমাক কৈছিল যে এই বিষয়টি কেবল পরীক্ষাত পাশ করবলে কেবল পড়ি একজাম দিলো পাশ করলো তারপর গুছি গেল তারপর দায়িত্ব শেষ, তেনেকে কিন্তু আমাক কৈছিল তেনেকে আপনাদের কেতিয়াও ভাবি নলব। এইটো আপনাদের জন্মৰ পৰা মৃত্যুলৈকে এটা সদায় লগত লৈ অহা সাবজেক্ট বা এটা জ্ঞান হিসাবে ধরে লব, তেতিয়াহে আমার উদ্দেশ্য সফল হব। আর সেই উদ্দেশ্য আগত রাখি আপনাদের ছাত্র ছাত্রী সকলকে তেনেকৈ আগবঢ়াই নিবলৈ যত্নপর হব, তেতিয়াহে আমার উদ্দেশ্য সফল হব। এই কথাখিনি সঁচাকে ময়ো বিশেষকে আপ্লুত হয়েছিল। আর তেনেকে গুয়াহাটি ইউনিভার্সিটিয়ে এখন মডিউল সিলেবাস ইউজিসির আধারত বনায় দিলে। আর এইখিনি হয়ে আমার ইয়াত ইমপ্লিমেন্টেশন হওঁতে হওঁতে আপনাদের চাব 2006 চন আহি পাইছে আমার গুয়াহাটি ইউনিভার্সিটির প্রতিখন কলেজত। গতি 2006 চনেরপরা আমার ইয়াত এতিয়া প্রচলিত হয়ে আছে এই বিষয়টি। আর তেতিয়ারপরা এই বিষয়টি আমি একটা কম্পালসরি বিষয় হিসেবে লৈ আছিলোঁ। কিন্তু সেই মিটিংখনত আমার পৰা কিছুমান সাজেশন বিচাৰিছিল, আপনাদের এই বিষয়টি সম্পর্কে কিবা সাজেশন আছে নেকি। তেতিয়া আমি কেইজনমানে একটা সাজেশন দিছিল যে মই মোৰ নিজৰ কথা কবলৈ নাযাওঁ, তাৰ ভিতৰত ময়ো আছিল যে কৈছোঁ এই বিষয়টো কেৱল থিঅৰিটিকেল এস্পেক্টছতে নাথাকি তাত যদি অকণমান আমি যদি কিবা ফিল্ড ভিজিট বা এনেকুৱা ধৰণৰ প্ৰেক্টিকেল ৰিলেটেড অকণমান কিবা এটা কৰি দিব পাৰিলোঁ হয় ছাৰ বুলি কৈছিলোঁ তেতিয়া, যে তেতিয়াহ'লে বেছি ভাল আছিল নেকি যে ল'ৰা ছোৱালীক আমি মাজতে ফিল্ড ভিজিট ল'বলৈ গৈ যেনেকৈ পলিউশ্যন ছাইটবিলাক দেখুৱালোঁ কেনেকৈ প্ৰদূষণ হয় কি হয় তেওঁলোকে দেখিলেও অনুধাৱন কৰিলে বাস্তৱিকতাটো উপলব্ধি কৰিলে এই তেতিয়া সকলো একেমুখে স্বীকাৰ কৰিলে হয় তেনেহলে আমি এটা কাম কৰোঁ অকণমান এটা নম্বৰ এটা তাতে লগাই দি আমি প্ৰেক্টিকেল এটা পাৰ্ট এটা তাতে সুমুৱাই দিওঁ। তেতিয়া তেওঁলোকে সেই 20 নম্বৰৰ এটা প্ৰজেক্ট পাৰ্ট তাতে সুমুৱাই দিলে আৰু আজিও তেনেকৈ চলি আছে। এতিয়া চাব ডিব্ৰুগড় ইউনিভাৰ্চিটি চিলেবাছ মই চাইছোঁ তেওঁলোকে এই প্ৰজেক্টটো উঠাই দিছে। এই এনেকুৱা আচলতে যিয়ে নহওক এইটো সকলো ইউনিভাৰ্চিটিৰ বেলেগ বেলেগ পৰ্যায়ত তেওঁলোকে চিলেবাছ বনায় সেইটো বাৰু বেলেগ কথা। গতিকে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি এতিয়াও সেই প্ৰজেক্টটো আছে। যিয়ে নহওক আমি আজি আহি আহি এই অৱস্থা প্ৰাপ্ত হৈছোহি, গতিকে এতিয়া মই আপোনালোকৰ মাজলৈ পুনৰ আগবাঢ়ি গ'লোঁ। সেই পটভূমিখিনি মই আপোনালোকক ক'লোঁ, এই পটভূমিৰ আধাৰত আমি আজি আহি এই অৱস্থা পাইছোঁ। এতিয়া চাওক এই বিষয়টো আমি যিদিনাই পৰাই এই কলেজত আমি পঢ়িবলৈ আহিছোঁ সিদিনার সেই মুহূর্তের পর আপনার সকলে মানে ছাত্র ছাত্রী সকলকে উদ্দেশ্য করে কোথাও আপনার সকলে এই যদিনাই এই বিষয়টি প্রথম ক্লাসটি লৈছে সিদিনার পর একো একোজন প্রকৃতির সক্রিয় পরিবেশ সচেতন ব্যক্তি হিসাবে নিজকে নাম অন্তর্ভুক্ত করে ললো বলে আমি যদি ধরে লব পারো প্রতিজন স্টুডেন্টে তেতিয়াহলে আমার এই বিষয়টি সার্থক হব। আর সেই সেইটোৱে মই আপোনালোক সকলোৰ পৰাই বিচাৰিছোঁ, কেৱল বিষয়টো বিষয় হিচাপে নাথাকি আমি যেন এজন প্ৰকৃত প্ৰকৃতি প্ৰেমী আৰু পৰিৱেশ সচেতন ব্যক্তি হ'ব পাৰোঁ তেতিয়াহে এই বিষয়টো মহৎ উদ্দেশ্য সাৰ্থক হ'ব। মই সঁচাকৈ সদায় ছাত্ৰ ছাত্ৰীসকলক সেইটোৱে আশা কৰোঁ যে তোমালোকে য'তেই নোযোৱা ঘৰৰ পৰা ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে যিকোনো ক্ষেত্ৰত যিকোনো ধৰণৰ যদি আমি পৰিৱেশ বিনষ্ট হোৱা কিবা কাম দেখিছো বা নিজে কৰিবলৈ গৈছো আমি লগে লগে পিছু হুকিম বা অকণমান চিন্তা কৰি চাম। ঘৰতে ধৰা আৱৰ্জনাবোৰ আমি উৎপন্ন হৈছে, আৱৰ্জনাবোৰ য'তে ত'তে নেপেলাই আমি বোলে এটা ডাষ্টবিন বনাই দিলোঁ,
তেনেকুৱাকৈ নিজাকৈ যদি আমি প্ৰতিজনে প্ৰতিজন ব্যক্তি বিশেষে যদি এই সচেতনতাটো আমি আনিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ এই উদ্দেশ্য সাৰ্থক হ'ব আৰু সেই উদ্দেশ্যটো সাৰ্থক কৰিবৰ কাৰণেই সেই প্ৰাইমাৰী লেভেলৰ পৰা ইউ জি চি লেভেললৈকে সকলো স্তৰৰ ছাত্ৰ ছাত্ৰীসকলক আচলতে এই জ্ঞানটো এনেকুৱাকৈ তেওঁলোকৰ মনত সোমোৱাবলৈ যত্নপৰ কৰা হৈছে যাতে শিশুকালৰ পৰাই সিহঁতে পৰিৱেশ সম্পৰ্কে সচেতন হয় যাতে ভৱিষ্যতে আৰু আমি কৈ থাকিব লগা নহয় তেওঁলোকৰ আধ্যাত্মিক দিশৰ ক্ষেত্ৰতেই এটা বিষয় হিচাপে এই পৰিৱেশ দায়িত্বটো যাতে আহি পৰে সেই সেইখিনি উদ্দেশ্য আগত ৰাখিয়ে আচলতে আমি এই মুহূৰ্তৰ পৰাই আজি এই ৱেবিনাৰখনৰ পৰাই মই ক'ব বিচাৰিছোঁ আটাইকে মেছেজ দিব বিচাৰিছোঁ যাতে আমি এই মুহূৰ্তৰ পৰা আমি যি কৰিলোঁ কৰিলোঁ এই মুহূৰ্তৰ পৰা যাতে পৰিৱেশৰ প্ৰতি আমি অকণমান হ'লেও আমি যাতে পৰিৱেশৰ প্ৰতি মৰমীয়াল হওঁ দয়াশীল হওঁ চাওক আমি মানুহৰ জীৱন পৰিক্ৰমা জীৱনৰ কাৰ্যকাল বা জীৱনৰ যিটো আমাৰ বয়স আমি ধৰক 70 বছৰ জীয়াই থাকোঁ বা 80 বছৰ জীয়াই থাকোঁ 80 বছৰত যদি দুদিনৰ কাৰণে হ'লে আমি পৰিৱেশৰ কাৰণে কিবা কাম কৰোঁ হওক তেতিয়াও তেনেকৈ প্ৰত্যেকে যদি ভাবে আমি অকণমান অকণমান কাম কৰোঁ বা তেনেকৈ আমি দুদিন নকৰি পেলাই সেইটো যদি আমি প্ৰতিদিনৰ প্ৰতি ঘণ্টালৈ লৈ আহোঁ একো নাই দিনত এটা ভাল কাম কৰোঁ আমি এনেকৈ যদি সকলোৱে আগবাঢ়ি আহোঁ নিশ্চয় আমি উপকৃত হ'ম উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ চাওক এই ক'ভিডৰ কথাটোৱেই ক'ভিড সম্পৰ্কে আমি বহু ধৰণৰ প্ৰট'কল বহু ধৰণৰ আমি আঁতৰি থকা 2 গজ দূৰত্ব আঁতৰি থকা মাস্ক লগোৱা এনেকুৱা ধৰণৰ কথাবিলাক আমাৰ মাজত আহিছে বা দি দিছে প্ৰট'কল কিছুমান কিন্তু বহুত মানুহে দেখিছে ক'ভিড কি তাকেই নাজানে আমি কিছুমান ছাৰ্ভে চলাওঁতে গম পালোঁ বহুতে ক'ভিড সম্পৰ্কে নাজানে যদি ক'ভিড সম্পৰ্কে নাজানে বেমাৰটোৰ সম্পৰ্কে নাজানে আমি তেওঁলোকক সাৱধানতা ল'ব দিলেও আচলতে সেই সম্পৰ্কে সাৰ্থকতা ক'ত থাকিব এই এনেকুৱা ধৰণৰ কথাই আচলতে উদাহৰণস্বৰূপে আমাৰ এই এনভাইৰমেণ্টেল বিষয়টোতো আহি পৰে যে এনভাইৰমেণ্ট কি পৰিৱেশ কেনেকৈ বিনষ্ট হয় সেই কথাখিনি আমি যেতিয়াই জানিম নিশ্চয় পৰিৱেশ সম্পৰ্কে আমাৰ জ্ঞান উপলব্ধি হ'ব আৰু তেতিয়াই আমি আগবাঢ়ি যাবলৈ প্ৰয়াস কৰিম বা আগবাঢ়ি যাবলৈ যত্নপৰ হ'ম এইখিনি হৈছে পৰিৱেশ বিজ্ঞান পটভূমিৰ লগত জড়িত আৰু আমি আজি এই মুহূৰ্তৰ পৰাই সকলোৱে অংগীকাৰবদ্ধ হওঁ যে পৰিৱেশ আমাৰ ওতঃপ্ৰোতভাৱে জড়িত আমি জীয়াই থকা এটা অৱস্থাৰ লগত জড়িত এটা আমাৰ চৌপাশে থকা এটা অৱস্থা যিটো অৱস্থাক আমি ভালে ৰখাটো আমাৰ সকলোৰে নৈতিক দায়িত্ব আৰু এই নৈতিক দায়িত্বটো আমি পালন কৰিবই লাগিব নৈতিকতাৰ হিচাপে ল'ব লাগিব তেতিয়াহে আমি আমাৰ উদ্দেশ্য সাৰ্থক হ'ম গতিকে এনেকৈ আমি আগবাঢ়ি যদি যাওঁ তেনেহ'লে ভৱিষ্যতে চাগে আমি আৰু কাকো নিয়ম কানুনৰ মাজেৰে কাকো বাধ্য কৰাব নালাগিব যে পৰিৱেশ ভাল কৰিব লাগে পৰিৱেশ বিনষ্ট হৈছে সকলোৱে যেতিয়া আগবাঢ়ি আহিব আমাৰ উদ্দেশ্য মহৎ উদ্দেশ্য সাৰ্থক হ'ব এতিয়া মই আপোনালোকক পুনৰ ক'বলৈ গৈছোঁ কিমান দূৰ হেৰি কৰিছোঁ মই নাজানো এই বিষয়টো আমি পুথিগত অৱস্থাৰ পৰা লৈ আহি আমি বাস্তৱ জীৱনত উপলব্ধি কৰাৰ যিটো প্ৰয়াস কৰিম এই প্ৰয়াস কৰিব যাওঁতেই এই বিষয়টো আমাৰ যিখন আমাৰ ইয়াতে কিছুমান ধৰক ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ এখন ছিলেবাছ এখন আমাৰ মাজত দিয়া আছে ছিলেবাছখনত বহুত টপিক পলুচন আদি ধৰক ইক'চিষ্টেম সকলোবিলাক পৰিৱেশ সংলগ্ন ৰাখি পেলাই ছিলেবাছখন দিয়া হৈছে আৰু এই ছিলেবাছখন জৰিয়তে আৰু এই ছিলেবাছখনৰ জৰিয়তে বিশেষকৈ আৰ্টছ ছায়েন্স কমাৰ্চ সকলো স্তৰৰ ছাত্ৰ ছাত্ৰীসকলক একেটা মহৎ উদ্দেশ্যৰে একেটা বান্ধোনেৰে একেডাল শিকলিৰে বান্ধ খুৱাবলৈ এই বিষয়টোৰ মাজেৰে আমি আগবাঢ়িবলৈ যত্নপৰ কৰিছোঁ আৰু যিহেতু আমি এটা বিশেষ পৰ্যায়ৰ ষ্টুডেণ্ট কলেজ লেভেলৰ আচলতে আমি ভৱিষ্যত প্ৰজন্মৰ একো একোজন ব্যক্তি আৰু তোমালোকে নৱপ্ৰজন্ম তোমালোকৰেই পৰৱৰ্তী প্ৰজন্মৰ কাৰণে আচলতে তোমালোকেই দায়বদ্ধ হ'বা আৰু এই দায়বদ্ধতাটো আচলতে আমি আজিয়েই ল'ব লাগিব যে আমি আজি প্ৰকৃতিৰ যিমানবোৰ উপাদান আছে এই উপাদানবোৰ যদি আমি কেৱল আমাৰ
আমাৰ সফিষ্টিকেশ্যনৰ কাৰণে আমাৰ লিভিং ষ্টেণ্ডাৰ্ডটো বঢ়োৱাৰ কাৰণে যদি আমি অত্যাচাৰ কৰিবলৈ লওঁ তেনেহ'লে অদূৰ ভৱিষ্যতে বা আমাৰ নেক্সট জেনেৰেশ্যনে আমাক দুখিব আৰু এই দুখৰ পৰা আমি মুক্ত হ'বলৈ কিন্তু আমি সময় নাপাম কিন্তু আজি আমাৰ হাতত এতিয়াও সময় উকলি যোৱা নাই আমি উপলব্ধি কৰিব লাগিব হয় যে তেল আছে পেট্ৰল আছে আমি আজিয়ে আমাৰ যিমান পৰিমাণ আছে সিমান ব্যৱহাৰ কৰোঁ এখন গাড়ীৰ ঠাইত চাৰিখন গাড়ী চলাইছোঁ ঠিক তেনেকৈ প্ৰকৃতিৰ যদি আমাক এডাল কাঠ লাগে আমি দুডাল গছ কাটি পেলাই তাত প্ৰকৃতি বিনষ্ট কৰিছোঁ প্ৰয়োজনতকৈ অধিক আহৰণ কৰিছোঁ এনেকুৱা ধৰণৰ কথা বাৰ্তাবিলাক আমি আচলতে উপলব্ধি কৰিবৰ সময় কেতিয়াবাই পাৰ হৈ গৈছে আৰু সেই কথাবিলাক উপলব্ধি আগবাঢ়ি যাব লাগিব আৰু তেনেকৈ আমি এনেকুৱা কেৱল আমাৰ ব্যক্তিগত জীৱনশৈলীটো উন্নত কৰাৰ কাৰণেই আমি প্ৰকৃতিৰ ওপৰত যিটো অবাধ অত্যাচাৰ আৰম্ভ হৈছে এই অত্যাচাৰটো আমি কৰা বন্ধ কৰিব লাগিব আৰু এই অত্যাচাৰ বন্ধ যদি নকৰোঁ আৰু সেই তেতিয়াহ'লে ভৱিষ্যত প্ৰজন্মই আমাক কেতিয়াও শুদাই নেৰে সেইটোকে কোৱা হয় আচলতে ছাষ্টেইনেবল বৰ্তমানৰ চাওক আপোনালোকে বৰ্তমানৰ আমাৰ উন্নতি লাগিবই কিন্তু বৰ্তমানৰ উন্নতি কৰাৰ লগে লগে সেই উন্নতিয়ে যাতে ভৱিষ্যত প্ৰজন্মক সুৰক্ষিত কৰি ৰাখে আমি এতিয়া ধৰক আমি পেট্ৰল চালিত বাহন চলাই আছোঁ ডিজেল চালিত বাহন চলাই আছোঁ ঠিকেই আছে কিন্তু সেই পেট্ৰল চালিত বাহন যদি আমি এখনৰ ঠাইত এখন ঘৰতে চাৰিখন পাঁচখনকৈ চলাবলৈ আমি আৰম্ভ কৰিছোঁ জীৱনশৈলীটো উন্নত কৰাৰ কাৰণে কিন্তু তেতিয়া কি হ'ব এইটোতো আমি এটা সময়ত গৈ পেট্ৰল শেষ হৈ যাব ডিজেল শেষ হৈ যাব তেতিয়া আমি কি কৰিম পৰৱৰ্তী প্ৰজন্মই আমাক কেতিয়া ক'ব আপোনালোকেইটো আমালৈ গোটেই পেট্ৰল শেষ কৰি দিলে ডিজেল শেষ কৰিলে আমি এতিয়া কি কৰিম গতিকে এতিয়া সময় থাকোঁতেই আমি এইবিলাক ভাবিবৰ হওক বা অল্টাৰনেট চ'ৰ্চ কিছুমান ল'বলৈ তেনেকৈ আমি আকৌ আগবাঢ়ি যাব লাগিব চিন্তা কৰিব লাগিব সেইকাৰণে এতিয়া চাওক সৌৰশক্তি বা অল্টাৰনেট চ'ৰ্চ অফ এনাৰ্জি এইবিলাক আমাৰ মাজত আহি গ'ল যে গাড়ী হিচাপে ধৰক পেট্ৰল চালিত নহয় বোলে ই ৰিক্সা হ'ল এই চি এন জি হ'ল এই এনেকুৱা ধৰণৰ কথা বাৰ্তাবিলাক এতিয়া আমাৰ মাজত লাহে লাহে আহি আছে কিন্তু আমি হয়তো উপলব্ধি কৰা নাই কিয় আহিছে কি আহিছে আচলতে তাৰে এই এইবিলাক পৰিণামৰ ফলতে আমি আজি বাধ্য হৈ পৰিছোঁ যে আমি পৰম্পৰাগত পদ্ধতিবিলাক কিছুমান এৰি দি নতুন প্ৰযুক্তিগত পদ্ধতি ল'ব লাগিব য'ত পৰিৱেশো সুৰক্ষিত হ'ব আৰু আমিও সুৰক্ষিত হ'ম আৰু এখন সুন্দৰ ধুনীয়া ধৰণী আমি আমাৰ মাজত পাম গতিকে আমাৰ ইয়াৰ পৰা সকলোৱে গম পালোঁ যে এটা আমাৰ নৈতিকতা সকলোৰে আছে পৰিৱেশ ৰক্ষা কৰাৰ দায়িত্ব আৰু পৰিৱেশ ৰক্ষা কৰাৰ সকলোৰে এটা আমি সুযোগ পাইছোঁ এই সুযোগটো আমি উপভোগ কৰোঁ সঁচাকৈ আজি এই ৱেবিনাৰখনে এই তেনেকুৱা এটা সুযোগ আমাৰ সকলোকে আনি দিব বুলি মই আশা ৰাখিছোঁ আৰু এই সুযোগৰ জৰিয়তে আমি সকলোৱে পৰিৱেশৰ একোজন সচেতন ব্যক্তি কেৱল আজিয়েই হ'লেই নহ'ব এতিয়া চাওক বিশ্ব পৰিৱেশ দিৱস 5 জুনত পালন কৰা হয় আমি দেখি আহিছোঁ কেৱল সিদিনাই গছ গছনি লগাই পেলাই গছকেইজোপা লগাই পেলাই আৰু সামৰি থৈ দিলে গছজোপা জীয়াই থাকিল নে পানী দিব লাগিল নে নাই এনেকুৱা ধৰণৰো আমি কেতিয়াবা দেখা পাওঁ কিন্তু এতিয়া 5 জুনটো আচলতে আমি এতিয়া 365 দিনলৈ ৰূপান্তৰ কৰিব লাগিব তেতিয়াহে এই আমাৰ এই পৰিৱেশ সজাগতাৰ এই অভিযানটো সফল হ'ব আৰু আমি সেইটোক কেতিয়াও কুণ্ঠাবোধ কৰিব নালাগে আমি 5 জুনৰ দিনা অকল গছ ৰুলেই যে আমাৰ গোটেইখিনি হৈ যাব নহয় আমি গোটেই 365 দিনেই আমি চেষ্টা কৰোঁচোন সকলোৱে এজোপা নহয় এজোপা লগাওঁ দিনটোৰ ভিতৰত এতিয়া মই এটা উদাহৰণ দিব বিচাৰিছোঁ আমাৰ চাওঁ যাদৱ পায়েং তেওঁ আমাৰ বন মানুহ হিচাপে তেওঁ ভাৰতবৰ্ষৰ কিমান এৱাৰ্ড পাইছে ভাৰত চৰকাৰৰ পৰা এতিয়া তেওঁ আমাৰ কলেজলৈ আজি 2 বছৰ আগতে আহিছিল তেওঁৰ লগত মই একেলগে 2 জোপা গছ লগাইছিলোঁ তেওঁ মোক তেতিয়া কাণে কাণে কৈছিলে চহৰীয়া মই যদি দিনটোত 1 জোপা গছ নলগাওঁ মোৰ টোপনি নাহে আৰু তেওঁ 3খন এতিয়ালৈকে ফৰেষ্ট বনাইছে য'ত পৰি থকা মাটি আছিলে এই পৰি থকা মাটিত তেওঁ য'ৰেই পৰা য'তেই নহওক যেনেকৈ নহওক দিনটোত তাতে গৈ গৈ গছপুলিবিলাক লগাই থাকে জংঘলৰ মাজত সোমাই গ'লেও তেওঁ তাৰ পৰা ডাল এটা ছিঙি আনি আকৌ মাটিত গুজি দিয়াৰ নিচিনাকৈ কলম দিয়াৰ নিচিনা গুজি দিয়ে চাওক তেওঁৰ নিচিনা মানুহ এজনে যদি টোপনি নাহে এজোপা গছ নলগালে দিনটোৰ ভিতৰত আমি কি কৰি আছোঁ যে আমি ক'ব পাৰোঁ যে আমি টাউনত আছোঁ
আমাৰ ঠাই নাই, কিন্তু সেইটো কথা নহয়। আমি যদি চিন্তা কৰিব পাৰোঁ আমাৰ ঠাই বহুত ওলাব, বহুত ওলাব। গতিকে আমি কিছুমান কাৰণ দৰ্শাই পেলাই যদি আমি বিচাৰ আহিব খুজিছোঁ সেইটোও নহ'ব। গতিকে আমি অকণমান পজিটিভ দৃষ্টিভংগীৰে আমি আগবাঢ়ি যাওঁচোন, সেইটোৱে আমাৰ কাম্য হ'ব। আৰু সেইখিনি যদি আমি যাদৱ পায়েং সকলোৱে হ'ব পাৰোঁ, নিশ্চয় আজি আমাৰ ধৰক পৰিৱেশ প্ৰকৃতিৰ যিটো ভাৰসাম্যতা, এইটোৰ কাৰণে আমাৰ আচলতে কি হ'ল 33% এৰিয়া এটাত 33% যিকোনো এটা যদি আমি এৰিয়া কল্পনা কৰি লওঁ, তাৰে 33% আচলতে বননি লাগে, তেতিয়াহে আমি তাৰ পৰা অক্সিজেনটো পৰিমাণটো ঠিক মতে পাম। কিন্তু এতিয়া সেই 33% ভাৰতবৰ্ষৰ মাটিৰ কালি ধৰক 33% প্ৰথমতে আছিল, এতিয়া গৈ গৈ 14% আহিছে। গতিকে আপোনালোকে নিজে অনুভৱ কৰকচোন যে 33-14% আহোঁতে তাৰে অক্সিজেনৰ উৎপাদন এতিয়া কিমান কমি গ'ল। গতিকে আমি এতিয়া এই 14% যিটো আছে সেইটো যাতে আৰু তল অৱনমিত হ'ব নিদিওঁ বা আমি তাক ঊৰ্ধগামী কৰোঁ, এই এনেকুৱা ক্ষেত্ৰতে আমি এতিয়া গছপুলি লগোৱা বা গছ লগোৱা চৰকাৰে বহু ধৰণৰ আঁচনি এতিয়া ল'বলৈ আৰম্ভ কৰিছে। গতিকে সেইটো অকল চৰকাৰে কৰিলে নহ'ব, আমি সকলোৱে সজাগ হৈ পেলাই আমিও কৰোচোন কামটো। গতিকে এনেভাৱে আমি এই বিষয়টো আমাৰ মনত অন্তৰত এটা আধ্যাত্মিক ভাৱৰ নিচিনা যদি আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ, নিশ্চয় আমাৰ ভাৰতবৰ্ষ খুব বেছিদিন নালাগে, খুব কম দিনৰ ভিতৰতে এখন পৃথিৱীৰ ভিতৰত জাকত জিলিকা পৰিৱেশ মুক্ত মানে প্ৰদূষণ মুক্ত পৰিৱেশ গুণসম্পন্ন এখন ৰাষ্ট্ৰ হিচাপে থিতাপি ল'ব। এতিয়া সেই পৰিৱেশৰ সেই বিভিন্ন ধৰণৰ সমস্যা আমাৰ মাজত আহি থাকে, এই সমস্যাবিলাক আমি অনুধাৱন কৰিব লাগিব। মই এটা উদাহৰণ দিব বিচাৰিছিলোঁ, জাপানত 71 চনত দুটা ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি বহাইছিল, আৰু এই ইণ্ডাষ্ট্ৰি বহাওঁতে তাতে যিকেইজন ইণ্ডাষ্ট্ৰিয়েলাইজেড আছিল তেওঁলোকে ইণ্ডাষ্ট্ৰিৰ পৰা উৎপন্ন হোৱা সেই কেডমিয়াম আৰু মিথাইল মাৰ্কিউৰী তেওঁলোকে প্ৰশান্ত মহাসাগৰত পেলাই দিছিল, তাৰ পৰা উদ্ভৱ হোৱা সেইসমূহ। এই প্ৰশান্ত মহাসাগৰত পৰা যেতিয়া পেলাই দিলে সেই মাৰ্কিউৰী আৰু কেডমিয়ামসমূহ প্ৰশান্ত মহাসাগৰত বিভিন্ন ধৰণৰ মাছ কাছ বা সাগৰীয় জীৱ জন্তুবিলাকে পানীৰ লগত সেই কেডমিয়াম আৰু সেই মাৰ্কিউৰী ধাতুসমূহ তেওঁলোকৰ দেহলৈ গৈছিল মাছৰ। সেই মাছবোৰ আকৌ হোটেলবিলাকে বা পৰিচালনা কৰিছিল, হোটেলবিলাকত খাবৰ কাৰণে সকলোৱে মাছ মাৰিবই, তাতে মাছবিলাক লৈ গৈছিল, মাছবিলাক লৈ গৈ সেই মাছ খাই হোটেলৰ পৰা ৰেষ্টুৰেণ্টৰ পৰা আকৌ মানুহৰ দেহলৈ গুচি গ'ল। চাওক, এই ফুড চেইন আমি ইতিমধ্যে গমেই পাইছোঁ ইকোচিষ্টেমত আছে, কিন্তু এনেকৈ যোৱাৰ পিছত বৰ বেছিদিন নহয় 2 মাহৰ পিছত প্ৰতিজন মানুহ সেই অঞ্চলটো জাপানৰ লাহে লাহে সকলোৰে হাড়ৰ বেমাৰ আৰু স্নায়ু বেমাৰ আৰম্ভ হৈ গ'ল একেলগে একে সময়তে 2-3 মাহত। তেতিয়া সেই জাপান চৰকাৰে কথাটো অনুধাৱন কৰি মানে ৰিচাৰ্চ এটা চলাব দিলে ৱাই ইট ইজ হেপেনিং। তেতিয়া চলাওঁতে গম পালে যে ডেট ইজ ডিউ টু মিথাইল মাৰ্কিউৰী ফুড কনজিউমিং ফ্ৰম ফিচেছ অৰ আদাৰ। এতিয়া এই যিজন ইণ্ডাষ্ট্ৰিয়েলাইজ আছিল তেওঁৰ পুতেকৰো হৈছিল, চাওক দেই, তেওঁৰ পুতেকৰো তেনেকুৱা বেমাৰ হওঁতে তেওঁৰ পুতেকে তেতিয়া তেওঁ গালি পাৰিছিল হোটেলকেইখনক, যে হোটেলকেইখনৰ মাছ খাই পেলাইহে মোৰ ল'ৰাৰ এই বেমাৰ হ'ল। সেইটো চিৰদিনৰ কাৰণে আচলতে কিছুমান পংগু হৈ গ'ল, সেই হোটেলক গালি পাৰিলে। আচলতে যিজন ইণ্ডাষ্ট্ৰিয়েলাইজ আছিল তেওঁ উৎপাদন কৰা সেই কেডমিয়ামটো খাইহে মাছে সেই বেমাৰটো হ'ল। তেওঁ আকৌ হোটেলক যদি কয় তোমালোকে দিয়া মাছ খাই হৈছে, নহয়, পিছত যেতিয়া তেওঁক কথাটো বুজাই দিয়া হ'ল যে আচলতে ইয়াৰ অৰিজিন আপোনালোকৰ নিচিনা ইণ্ডাষ্ট্ৰিবিলাকে এৰি দিয়া সেই কেডমিয়াম আৰু মাৰ্কিউৰী, তেতিয়া তেওঁ নিজে বুজি পায় সেই কেডমিয়াম আৰু মাৰ্কিউৰীযুক্ত সেই উচিচবিলাক তেতিয়া তেওঁ মানে বেলেগ ধৰণে সাগৰত এৰি নিদি সেইবিলাক বেলেগ ধৰণে সংৰক্ষিত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। এতিয়া চাওক, আমি ফটোতে বেলেগক আচলতে দোষাৰোপ কৰিবলৈ যাওঁ, কিন্তু তাৰ আগতে আমি এবাৰ ভাবি চাব লাগে। সেইকাৰণে পৰিৱেশ বিনষ্ট কৰাৰ অমুকে বোলে পপুলেশ্যন বেছি হৈছে, গতিকে ঠাই থাকিবলৈ নাই, বননি ধ্বংস কৰিছে, এইটো এটা অৱধাৰিত প্ৰক্ৰিয়া। ঠাই লাগিবই, ঠাই বিচাৰি যাওঁতে বহু ধৰণৰ কৰিবলগীয়া হয়, কিন্তু তাৰ অতিৰিক্ত আমি যদি বননিত নগৈ আমাৰ বেলেগ বেলেগ এনেকুৱা ধৰণৰ ব্যৱস্থা আমিও কৰিব লাগিব। গতিকে কেনেকৈ আমি বোলে জনসংখ্যা কমাওঁ,
আলটিমেটলি কথাটো হৈছে সকলোৱে সকলো ক্ষেত্ৰত সচেতনতাটো মানে কি আৰু দেখুৱাব লাগিব, সচেতন হ'ব লাগিব। গতিকে কেৱল বেলেগক দোষাৰোপ কৰি আমি আমাৰ মূল সমস্যাটোৰ পৰা আঁতৰি আহিলে কিন্তু পৰিৱেশৰ সমস্যা দিনে দিনে ভয়াৱহ হৈ থাকিব আৰু আমি খুব বেছিদিন নাথাকিম। ধৰক এতিয়া মই এটা কথা ক'বলৈ গৈছোঁ, অসম পৃথিৱী মানে কি আৰু ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ প্ৰাকৃতিক প্ৰাচুৰ্যৰে পৰিপূৰ্ণ দেশ আছিল আৰু ইয়াত এতিয়া যিটো অৱস্থা হৈছে অসমৰ বননিৰ সংখ্যা, অসমৰ সেই গছ গছনিৰ সংখ্যা গৈ গৈ যিটো কমি আহিছে, এই কম হোৱাটোৱে 2040 চনত চাগে আমি ডিজাৰ্টিফিকেশ্যনৰ কাৰণে গৈ আছোঁ। এতিয়া চাওক বৰষুণ কমি গৈছে অসমত, কিন্তু অন্যফালে আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ, গুজৰাটত কিন্তু বহুত আগতে মৰুভূমি হ'বলগীয়া ঠাই আজি বননিলৈ ৰূপান্তৰ কৰা হৈছে। কিন্তু আমি আছে বুলি পেলাই আমি তাকে বহুত মানে কি আৰু আছে বুলি পেলাই ৰুলে আৰু কি হ'ব, আছেই অলৰেডি। গতিকে এনেকুৱা কৈ পেলাই আমি ৰুবলৈ বাদ দিয়া এনেকুৱা ধৰণৰ কথা নহয়। আচলতে গছ এজোপাৰ ধৰক এটা লাইফ স্পান থাকিব, সেই লাইফ স্পানটো কিমান দিনলৈ থাকিব, ঠিক তেনেকৈ সদায় যদি লগাই থাকোঁ সেই গছজোপাই তেনেকৈ প্ৰতিজোপা গছৰ লাইফ স্পান মতে বাঢ়ি গৈ থাকিব। এতিয়া মই এটা কথা আপোনালোক তাৰ মাজতে ক'ব বিচাৰিছোঁ, পৃথিৱীৰ প্ৰতিখন দেশৰ জন্মৰি মানে আপোনাৰ বয়স জন্মৰি বয়স কিন্তু চবৰে বেলেগ বেলেগ লাইফ স্পানটো যিটো। এতিয়া ভাৰতবৰ্ষত ধৰি লওক 79 to 83, ঠিক তেনেকৈ বেলেগ বেলেগ দেশত বেলেগ বেলেগ। এনেকৈ গৈ গৈ জাপানৰ এখন সৰু ৰাজ্য এখন আছে, সেই ৰাজ্যখনত জন্মৰি লাইফ স্পান হৈছে 105 ±। এনেই প্ৰতিখন দেশৰ বিলো 100 আপোনাৰ বয়স মানুহ এজনৰ জীৱন কালৰ পৰিমাণটো। কিন্তু জাপানৰ সেই সৰু ৰাজ্যখনত কিয় বেছি হ'ল, এই বেছি হোৱাটোক লৈ আৰু বিভিন্ন ধৰণে বিভিন্ন পৰ্যায়ত গৱেষণা চলালে। এনে গৱেষণা চলা তাতে আমাৰ কিছুমান মানুহ গৈছিলেও তাতে গৱেষণাৰ কাৰণে, কিয়নো তাতে হ'ল। এনেকে যাওঁতে তাৰে মানুহবিলাকৰ লগত যেতিয়া গৈ কথা পাতিলে, তেওঁলোকক গম পালে যে আপোনালোকৰ বয়স 105 বছৰ কেনেকে হ'ল, আমি কিয় নোৱাৰোঁ, আমি 70 বছৰ 80 বছৰতে আমি আমাৰ জীৱনকাল পৰিক্ৰমা শেষ হৈ যায়। তেতিয়া তেওঁলোকে ক'লে যে আমি ইয়াত থকাৰ মূলতে আছে, আমি প্ৰকৃতিৰ লগত বন্ধু, আমি প্ৰকৃতিৰ কোনো এটা বিষয় কোনো এটা বস্তু আমি কোনোদিনে বিনষ্ট হ'বলৈ নিদিওঁ। আৰু তেওঁলোকক দেখিলে যে সকলোবোৰ পৰিৱেশৰ লগত ওতঃপ্ৰোতভাৱে জড়িত, সৰু সেই মানে এল পি স্কুলৰ সেই প্ৰি প্ৰাইমাৰীৰ সেই ল'ৰা ছোৱালীৰ পৰা বৃদ্ধলৈকে প্ৰতিজনে প্ৰকৃতিৰ এনেকুৱা একোজন বন্ধু, আৰু প্ৰকৃতিক কেতিয়া বিনষ্ট হ'বলৈ নিদিয়ে আৰু সিহঁতে প্ৰকৃতিৰ মাজতেই থাকে। গতিকে সেনেকে সিহঁতে প্ৰকৃতিক এটা এনেকুৱা পৰ্যায়লৈ উপনীত কৰাইছে, তেওঁলোকৰ লাইফ স্পানটো সেইমতে বাঢ়ি গৈছে। গতিকে মই প্ৰথমে কোৱা সেই মনীষীজনৰ কথাটোৱেই তাতে আমাৰ আপোনালোকে বুজি পাব, আমাৰ বয়স বঢ়াবলৈ আমাৰ অন্য বিকল্প নাই, আমি বহু ধৰণৰ চেষ্টা কৰোঁ সদায় আমাৰ বেছিদিন জীয়াই থাকিবলৈ চবৰে হাবিয়াস, এই হাবিয়াসটো থাকিলেই নহ'ব, সেই হাবিয়াস পূৰ্ণ কৰিবলৈ আমাৰ দায়িত্ব কিছুমান আছে, দায়িত্বসমূহ পালন কৰিব লাগিব। আৰু এই দায়িত্ব পালনৰ আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলেই ভৱিষ্যত প্ৰজন্ম, তেওঁলোকেই দায়িত্বসমূহ ল'ব লাগিব আৰু তেওঁলোকে দায়িত্ব লৈ ভৱিষ্যত প্ৰজন্মকো তেওঁলোকে উৎসাহিত কৰিব লাগিব। গতিকে ইয়াৰ পিছতে মই আপোনালোকলৈ আকৌ দুই এটা সৰু সৰু তাৰ মাজতে কথা আহি থাকিব, তাত এতিয়া মই আহিব বিচাৰিছোঁ এই বিষয়টো, এই পৰিৱেশ বিজ্ঞান বিষয়টো আমি যদি তাৰ ভিতৰলৈ সোমাই যাওঁ। এতিয়া হাজৰিকা ছাৰে আমাক এটা কথা কৈছিলে, খুব সুন্দৰ কথা কৈছে, এই বিষয়টো কেৱল আগতে আমি আচলতে লাইফ ছায়েন্স বুটানী আৰু জুলজিৰ মাজত সীমাবদ্ধ হৈ আছে, কিন্তু লাহে লাহে এই বিষয়টো কেৱল বুটানী আৰু জুলজিৰ মাজৰ পৰা আহি এতিয়া বেলেগ বেলেগ বিষয়ৰ লগত আনুষাংগিকভাৱে জড়িত হৈ পৰিছে। আৰু সেই জড়িত হোৱা প্ৰক্ৰিয়াটো আচলতে আমি কৰ্ম কৰা সেই কৃতকৰ্মসমূহ, আমি যিবিলাক কাম কৰিলোঁ ইতিমধ্যে, পৰিৱেশৰ জীৱনবিলাক বিনষ্ট কৰিলোঁ, এই বিনষ্ট কৰাবিলাক অধ্যয়ন কৰিবলৈ যাওঁতে কেৱল জুলজি আৰু বুটানীয়েই
সেইটো কৰিব পৰা হৈ থকা নাই। ইয়াত বহু ধৰণৰ বেলেগ বেলেগ বিষয়ৰ বেলেগ বেলেগ এক্সপাৰ্ট কিছুমানৰ প্ৰয়োজন আহি পৰিল। এতিয়া ধৰক আপোনালোকে প্ৰদূষণ প্ৰদূষিত পানী খোৱাৰ পিছত কেতিয়াবা আমাৰ ফুড পয়জনিং হয়, ফুড পয়জনিং হ'লে কি ধৰণৰ ফুড পয়জনিং হ'ল সেইটো আকৌ আমি মেডিকেল এখনত গৈ পেলাই লেবৰেটৰী এটাত গৈ তাক টেষ্ট কৰিব লাগে। গতিকে তাত যোৱাৰ লগে লগে এটা বেলেগ ব্ৰাঞ্চ আমাৰ মাজত সোমাই আহিল। গতিকে এনেকৈ আচলতে এই বিষয়টো যদিও আমি আজি কেৱল লাইফ ছায়েন্সৰ বিষয়ত আবদ্ধ ৰাখি থাকিব পৰা নাই, বেলেগ বেলেগ বিষয়লৈকে গুচি গ'ল, সেই বিষয়টো মই অকণমান পিছত আহি আছোঁ, তথাপিও এই বিষয়টোৰ লগত সংগতি ৰাখি মই এটা কথা আপোনালোকক পুনৰ আপোনালোকে আমনি নাপাব, মই এটা কথা ক'ব বিচাৰিছোঁ। আমি পৰিৱেশ বিজ্ঞান সম্পৰ্কে জানিব গৈ আছোঁ, পৰিৱেশ বিজ্ঞানৰ স্কোপ ইম্পৰ্টেঞ্চ, পৰিৱেশ বিজ্ঞানৰ স্কোপটো জানিবৰ কাৰণে পৰিৱেশ বিজ্ঞান কি প্ৰথমতে সেইটো জানিব লাগিব। ইতিমধ্যে মই কেইটামান কথা কৈছিলোঁ, এতিয়া পৰিৱেশ বিজ্ঞান কি বুলি ক'লে গ'লে পৰিৱেশটো জানিব লাগিব। এতিয়া পৰিৱেশটো জানিবৰ কাৰণে আমি এতিয়া বহু ধৰণৰ কিতাপ আমাৰ মাজত আছে, এই কিতাপবিলাকত আচলতে যিজন ৰাইটাৰে লিখিছে তেওঁৰ এটা ধাৰণা, সেই পৰিৱেশৰ যিটো সংজ্ঞা দিয়া যায় এই সংজ্ঞাটোত তেওঁৰ ধাৰণা এটা প্ৰকাশ পায়, আৰু বেলেগ বেলেগ কিতাপত বেলেগ বেলেগ ধাৰণাৰে পৰিৱেশ সংজ্ঞাটো দিবলৈ যত্ন কৰা যায়। ফলস্বৰূপে কি হয়, আমি কেতিয়াবা বিভিন্ন ধৰণৰ ক্ষেত্ৰত মই বেলেগ বেলেগ কলেজৰ পৰা বেলেগ বেলেগ হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টবিলাক যেতিয়া আমাৰ কলেজলৈ আহে মই পঢ়াবলৈ যাওঁ, তেতিয়া দুই এটা সুধো যে পৰিৱেশ তোমাৰ ধাৰণাটো কি, সকলোৱে মানে এটাই কথা মই কোৱা দেখা পাওঁ, আমাৰ চৌপাশে থকা চৰাই চিৰিকটি গছ গছনি সেইটো এটা কমন। গতিকে এনেকৈ সদায় আমি চৰাই চিৰিকটি গছ গছনিৰ কথাটো ঘৰ দুৱাৰৰ কথাটো কৈ থাকিলে নহ'ব, পৰিৱেশ সম্পৰ্কে বৰ্তমানে বিশ্ব পৰিৱেশ সন্মিলনত 2002 চনৰ তাৰ আগতে 1996 চনত লোৱা বিশ্ব আৰ্থ এই আৰ্থ সামিটত এটা পৰিৱেশ সম্পৰ্কীয় এটা বিশ্বজনীন এটা সংজ্ঞা তাতে দিয়া হৈছিল, আৰু এই সংজ্ঞাটো লৈ আমি আজি আগবাঢ়িব লাগিব। আমি এনেকে নিজে বনাই দিয়া সংজ্ঞা কৰি থাকিলেই নহ'ব, আমি বিশ্বজনীনভাৱে থাকিব লাগিব। এই সংজ্ঞাটো লৈ আমি যদি বোলে আজি ধৰক মেংগিফেৰা ইণ্ডিকা, আমাৰ বৈজ্ঞানিক নাম কি মেংগিফেৰা ইণ্ডিকা বুলি কোৱাৰ লগে লগে ডিঙৰ এজন ষ্টুডেণ্টে যিটো ক'ব, আমেৰিকাৰ এজন ষ্টুডেণ্টেও সেই একেই জানিব। ঠিক তেনেকৈ পৰিৱেশৰ সংজ্ঞাটো তেনেকৈ এতিয়া এককভাৱে আমাৰ মাজত আহি গৈছে। এই পৰিৱেশৰ সংজ্ঞাটো আচলতে তাতে দিছিলে, মই খুব থুলমূলভাৱে ক'ব বিচাৰিছোঁ, এই পৰিৱেশটোৰ সংজ্ঞাটোৰ মতে আমাৰ চৌপাশে থকা জৈৱিক আৰু অজৈৱিক উপাদানসমূহৰ সংমিশ্ৰণত সৃষ্টি হোৱা এক উমৈহতীয়া অৱস্থাই হৈছে পৰিৱেশ। এই জৈৱিক আৰু অবৈজিক যে উপাদানসমূহ ক'লো, ইয়াতে আমাৰ গছ গছনি সোমাই গ'ল, ইয়াতে চৰাই চিৰিকটি সোমাই গ'ল, ইয়াতে অজৈৱিকবিলাকত ঘৰ দুৱাৰ সোমাই গ'ল। গতিকে আমি আৰু কাৰো নাম লৈ থাকিব নালাগে। গতিকে আমি এনেকুৱা ধৰণৰ কিছুমান ধাৰণাৰে আমি এতিয়া আগবাঢ়ি যাব লাগিব। এই আজি এই মুহূৰ্তৰ পৰা আপোনালোকে সকলোৱে সেইটো ধাৰণাটোৱে চাব যে আমাৰ চৌপাশে থকা জৈৱিক আৰু অজৈৱিক উপাদানসমূহৰ সংমিশ্ৰণত সৃষ্টি হোৱা এক উমৈহতীয়া অৱস্থাই হৈছে পৰিৱেশ। আৰু এই পৰিৱেশৰ সংজ্ঞাটোৱে আমি য'তেই যাওঁ ত'তেই এটা এটা পৰিৱেশ কল্পনা কৰিব পাৰিম। ধৰি লওক ঘৰৰ আমি প্ৰতিজনে ঘৰতে গৈছোঁ, ঘৰত এটা পৰিৱেশ বেলেগ, ঘৰৰ পৰিৱেশত জৈৱিক উপাদান আমি সকলো মানুহখিনি পৰিয়ালটোৰ, অজৈৱিক উপাদান ঘৰখনৰ সকলো ৰুমবিলাক, ঘৰখনৰ আচবাববিলাক, গতিকে সেইখিনিৰ মাজত আমাৰ যিটো ক্ৰিয়া বিক্ৰিয়াৰ ফলত সৃষ্টি হৈছে সেইকাৰণে ঘৰখনৰ পৰিৱেশ, বজাৰলৈ গ'লোঁ বজাৰত থকা মানুহখিনি, বজাৰত থকা সেই বেলেগ, এনেকৈ আমি এনেকুৱা এটা সমিলমিলৰ মাজেৰে এনেকুৱা এককভাৱে এটা দৃষ্টিভংগীৰে আমি আগবাঢ়ি যাব লাগিব। আমি যাতে ক'ব নালাগে এইটো পৰিৱেশৰ সংজ্ঞা দিলে তেওঁ বুজাত অসুবিধা হ'ল, পৰৱৰ্তী সময়ত তেওঁ আকৌ সেইটোকে কৈ থাকিব, এনেকুৱা নহয়। মই আপোনালোক সেই সুবিধাটোৰ কাৰণে এইখিনি কথা কৈ থলোঁ। গতিকে আজিৰ পৰা আমি সকলোৱে একক সংজ্ঞা হিচাপে ল'ম সেইটো। গতিকে এনেকৈ আমি আহি আহি এই বিষয়টো বা এই যে পৰিৱেশটো কেৱল বোলে হিউমেন, প্লেন, এনিমেল, মাইক্ৰ'বছ, লাইট, এয়াৰ, ছইল, টেম্পাৰেচাৰ,
এইখিনি ক্ষেত্ৰত আবদ্ধ নাৰাখি পৰিৱেশৰ লগত সংগতি ৰাখি বিভিন্ন বিষয় আমাৰ মাজত এৰি দিয়া হৈছে। তে এই বিষয়বিলাক এৰি দিয়া হওঁতে তাৰ মাজত আমি চাওঁ আটাইতকৈ ভয়ানক হৈছে আমাৰ প্ৰদূষণ সমস্যাটো। প্ৰদূষণ বুলি ক'লে বিভিন্ন ধৰণৰ প্ৰদূষণ আছে, মই আৰু বিশেষ ক'বলৈ নাযাওঁ। এতিয়া প্ৰদূষণ প্ৰথমতে আমি জানি আছিলোঁ বায়ু মাটি আৰু পানী প্ৰদূষণ, কিন্তু চাওক লাহে লাহে আমাৰ মাজত 1998-97 পৰা আমাৰ মাজত এটা নতুনকৈ সোমাল ছাউণ্ড পলিউশ্যন, সেইটো তাৰমানে বিশ্বজনীনভাৱে হৈছে ছাউণ্ড পলিউশ্যন সোমাল। তাৰপিছত দেখা গ'ল যে নিউক্লিয়াৰ পলিউশ্যন, এনেকৈ আমাৰ মাজত আহি আহি এতিয়া প্ৰদূষণ বেলেগ বেলেগ স্তৰত বেলেগ বেলেগ প্ৰদূষণৰ সমস্যা আগবাঢ়ি আহিছে আৰু আমাৰ প্ৰদূষণৰ সেই লিষ্টখন বাঢ়ি বাঢ়ি দিনে দিনে বাঢ়ি বাঢ়ি গৈ আছে। গতিকে আমি এই লিষ্টখন যাতে কমাব পাৰোঁ সেইটো কাৰণে আমি ইয়াতে সচেতন হ'ব হ'ল। সেইখিনি কথাও মই আপোনালোকক আগত ৰাখি থৈছোঁ যাতে প্ৰদূষণ কিন্তু আমাৰ মাজত দিনে দিনে এটা এটাকৈ নতুন নতুন প্ৰদূষণ আমাৰ মাজত আহি আছে আৰু এই আহি থকাটোৰ মূলতেই হৈছে কিন্তু আমি আটাইতকৈ পৃথিৱীৰ উচ্চ স্তৰত থকা আমি সেই মানৱ জাতি, আৰু এই মানৱ জাতিয়ে যদি আমি তাৰ দায়িত্ব নলওঁ তেনেহ'লে আৰু বেলেগ বাঘ হাতীয়ে সেই আপোনাৰ আমচাং বনাঞ্চলৰ পৰা ওলাই আহি সেই নুনমাটিয়ে সেই ৰাস্তাৰ পৰা সেই ডাষ্টবিনৰ পৰা ভাত খাবলৈ অহা, ডাষ্টবিনৰ সেই লেতেৰাবিলাক খাবলৈ অহা এই সমস্যাবিলাক আচলতে তাৰ গুৰি আমিয়ে, আৰু সেই সমস্যাবিলাক আমিয়েই নিৰ্মূল কৰিব লাগিব। কিয় হৈছে কি হৈছে আমি অনুধাৱন কৰিব লাগিব আৰু এই পৰিৱেশ বিজ্ঞানৰ যিমান যিখিনি তাতে টপিক দিয়া হৈছে এই টপিকবিলাকৰ মাজত বিভিন্ন ধৰণৰ কথা সোমাই আছে, সেই কথাখিনি উপলব্ধি কৰি আমি প্ৰকৃত সমস্যা সমাধান কৰাৰো আমাৰ পথ প্ৰশস্ত হৈ তাতে আছে। গতিকে আচলতে আমাৰ বেলেগ একো নাই, দায়িত্বটো ল'ব পাৰিলেই হ'ল। দায়িত্ব জ্ঞান যদি আমি ল'ব পাৰোঁ পৰিৱেশ সম্পৰ্কে, নিশ্চয় পৰিৱেশ আমি বিনষ্ট হ'বলৈ দিব কেতিয়াও নোৱাৰোঁ। যেনেকৈ ঘৰখনত তোমাৰ মায়ে সদায় চাফ চিকুণ কৰি ৰাখে, আমাৰ মা তেতিয়া কোনোবাই অকণমান লেতেৰা কৰিব খুজিলে মায়ে যে বাধা দিয়ে, তোমাৰ বাইদেউ ভণ্টিয়ে সদায় চাফা কৰি থাকে, অকণমান লেতেৰা হ'লে যে কেতিয়াবা অলপ খং কৰে, এই তেনেকুৱা ধৰণৰ মনোভাৱ মানৱ আমাৰ দেশত আমাৰ মনত সোমাব লাগিব যে পৰিৱেশ এইটো নষ্ট কৰিব গৈ আছে, আমি অকণ বাধা দিওঁ, আমাৰ এইটো এইটো পৰিৱেশ কেৱল ঘৰখনেই নহয়। এই এনেকুৱা ধৰণৰ যেতিয়ালৈকে আমাৰ কিয় মানৱীয়তাটো আৰু আমাৰ মনত এনেকুৱা মানসিকতাটো ঘৰ নল'ব তেতিয়ালৈকে আমি যিমানেই নপঢ়াওঁ কিয় যিমানেই শিক্ষা নিদিওঁ কিয় কিন্তু আমাৰ কিমান দূৰ কামত আহিব সেইটো ভাবি চাবলগীয়া বিষয় হৈ পৰিছে। গতিকে এইখিনি কথাৰ মাজেৰে আমি পৰিৱেশ বিজ্ঞানৰ আৱশ্যকীয়তা, পৰিৱেশ বিজ্ঞান কি কিয় পঢ়িব লাগে আমি নিশ্চয় উপলব্ধি কৰিছোঁ। ইয়াৰ বহুত কথা ক'বলগীয়া এনেকৈ থাকি যায় আছে, ইমান ক'লৈ আমি আৰু যাবই নালাগে। কেৱল উপলব্ধিটোৱেই আমাৰ এটা মুখ্য উদ্দেশ্য, উপলব্ধিটোৱেই হৈছে আমাৰ মুখ্য স্কোপ অব দি এনভাইৰনমেণ্টেল ষ্টাডিজ। এতিয়া মই আমি আজি এই টপিকটোৰ পৰৱৰ্তী থকা এটা আছিলে মাল্টিডিচিপ্লিনাৰী নেচাৰ, মাল্টিডিচিপ্লিনাৰী নেচাৰ অফ এনভাইৰনমেণ্টেল ষ্টাডিজ। এতিয়া চাওক মই অকণমান এটা কথা কৈছিলোঁ যে কেৱল পৰিৱেশ বিজ্ঞানটো আগতে আছিল হয় যে জুলজি আৰু বুটানীৰ লগত বা লাইফ ছায়েন্সৰ লগত সংলগ্ন বিষয় এটা আছিল, কিন্তু প্ৰকৃতিত ঘটি থকা পৰিঘটনাবিলাকে প্ৰকৃতিত ঘটি থকা সেই বিনষ্ট হোৱা সেই পৰিণামসমূহ যেতিয়া সমাধান কৰিবলৈ আগবাঢ়ি যাবলৈ প্ৰয়াস কৰা হ'ল বিশ্বজনীনভাৱে, তেতিয়াই বিভিন্ন ধৰণৰ পাৰ্গত ব্যক্তি আমাৰ মাজত প্ৰয়োজন হৈ পৰিল। আৰু এই প্ৰয়োজন হৈ পৰাৰ লগে লগে বিভিন্ন সময়ত বিভিন্ন বিষয়ৰ বিভিন্ন এক্সপাৰ্ট মানুহৰ বা বিষয়ৰ লগত এই বিষয়টো ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিল। উদাহৰণস্বৰূপে মই এটা কথা ক'ব পাৰোঁ, ধৰি লওক আমাৰ এটা নদী বান্ধ দিবলৈ গৈ আছে, নদী বান্ধটো দিবলৈ যাওঁতে নদী বান্ধটোৱে বহু ধৰণৰ পৰিৱেশ তাতে বননি নষ্ট কেতিয়াবা কৰিব পাৰে, গতিকে নষ্ট কৰিব যাওঁতে সেই নষ্ট নোহোৱাকৈ কেনেকৈ কৰিব যাওঁ, আমি যদি নিজাকৈ বনাব যাওঁ বহু ধৰণৰ তাতে বেমেজালি ঘটিব, কিন্তু আমি যদি এজন ইঞ্জিনিয়াৰ এনভাইৰনমেণ্টেল ইঞ্জিনিয়াৰ এজনৰ সহায় লওঁ
তেওঁ নিশ্চয় এনেকুৱাকৈ আমাক বান্ধটো বনাব দিব যাতে বাকী যিমানবিলাক তাৰ লগত উত্তৰপুতভাৱে জড়িত পৰিৱেশ সমস্যা আছে এই সমস্যাসমূহ আমাৰ আহি নপৰিব। গতিকে এই এনেকুৱা ধৰণৰ ক্ষেত্ৰত এতিয়া চব এনভাইৰনমেণ্টেল ইঞ্জিনিয়াৰিঙৰ আমাৰ মাজত প্ৰয়োজন আহি পৰিল। ঠিক তেনেকৈ দেশ এখনৰ উন্নতি, দেশ এখনৰ উন্নতিটো তাৰ উদ্যোগীকৰণ বা তাৰ বিকাশৰ লগত জড়িত হৈ আছে। এতিয়া এটা বিকাশ এটা কৰিব যাওঁতেই সেই বিকাশটোৱে আমাক পৰিৱেশ বহু ধৰণৰ বিনষ্ট কৰি আছে। গতিকে পৰিৱেশ কেনেকৈ বিনষ্ট নোহোৱাকৈ সেই বিকাশৰ লগত জড়িত হ'ব সেইটোৱে হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট। এতিয়া আজি দুবছৰ এবছৰৰ মূৰে মূৰে বিশ্বজনীনভাৱে ছাষ্টেইনেবল ডেভেলপমেণ্ট আৰু গ্ল'বেল ৱাৰ্মিং আৰু ক্লাইমেট চেঞ্জৰ বিভিন্ন ধৰণৰ সন্মিলন বহিয়ে আছে। এই সন্মিলনবিলাকত বিভিন্ন ধৰণৰ কথা আলোচনা কৰি থকা হৈছে কেনেকৈ সমস্যাসমূহ লাঘৱ কৰিব পাৰি। গতিকে এনেকৈ আমি এই সমস্যাসমূহ আমাৰ মাজৰ পৰা বিশ্বজনীন অৱস্থালৈ লৈ যাব লাগিব আৰু বিশ্বজনীন অৱস্থাত লৈ গ'লেহে আমি তাক সমাধান কৰিব পাৰিম। ঠিক তেনেকৈ ধৰক প্ৰদূষণৰ কথাবিলাক বেলেগ বেলেগ স্তৰত বেলেগ বেলেগ প্ৰদূষণ হৈছে। সেইসমূহ জানিবলৈ আমাক এতিয়া ৰসায়নবিদ্যাৰ প্ৰয়োজন আহি পৰিল। ৰসায়নবিদ্যাৰ কেৱল সেইটো ক্ষেত্ৰতে নহয়, প্ৰদূষণৰ কোৱালিটি চাবলৈ যাওঁতে ঠিক তেনেকৈ আহিল। জীৱ জন্তুৰ প্ৰকাৰ প্ৰকৃতি, জীৱ জন্তুৰ কথা চাবলৈ যাওঁতে ঠিক তেনেকৈ জুলজিৰ কথা যেনেকৈ আহিল, গছ গছনিৰ কথা চাবলৈ যাওঁতে যেনেকৈ ভূটানী আহিল, ঠিক অকল সেইটো ক্ষেত্ৰতে নাহিব। এতিয়া কিছুমান সমস্যা লাঘৱ কৰিবলৈ যাওঁতে আমাৰ কম্পিউটাৰৰ সহায় ল'বলগীয়া হৈছে, ছফ্টৱেৰৰ। গতিকে ছফ্টৱেৰ ইঞ্জিনিয়াৰ, কম্পিউটাৰ ইঞ্জিনিয়াৰো আমাৰ ক্ষেত্ৰত আহিবলগীয়া হ'ল। ঠিক তেনেকৈ EVSৰ লগত কম্পিউটাৰ ওতঃপ্ৰোতভাৱে জড়িত হৈ গ'ল। ঠিক তেনেকৈ জেনেটিক ইঞ্জিনিয়াৰিঙৰ কথা আহি গ'ল, মলেকুলাৰ বায়'লজিৰ কথাও ঠিক তাতে আহি গ'ল। গতিকে আমি যদি চাওঁ ইকনমিক্স, দেশ এখনৰ ইকনমিক্স বা যিটো তোমাৰ অৰ্থনৈতিক হেৰি আহিব, অৰ্থনীতিটো বঢ়াবলৈ যাওঁতে পৰিৱেশৰ কথাও এটা তাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আহিল। গতিকে তাতে আকৌ অৰ্থনীতিবিদ এজনকো আমি পৰিৱেশৰ বিজ্ঞানৰ লগত সাঙুৰি দিব লগা হ'ল। এনেকৈ চোৱা আমি আকৌ ঠিক তেনেকৈ বাণিজ্যিক দিশত যদি চাবলৈ যাওঁ, মেনেজমেণ্ট, কিছুমান সমস্যা সমাধান কৰিবলৈ আমি আকৌ মেনেজমেণ্টৰ দৰকাৰ হৈ গ'ল। এনেকৈ মেনেজমেণ্টৰ দৰকাৰ হ'ল। এনেকৈ আমি প্ৰতিটো ক্ষেত্ৰতে বেলেগ বেলেগ ক্ষেত্ৰত বেলেগ বেলেগ ধৰণৰ ছাবজেক্ট আমি ইয়াতে জড়িত হৈ পৰিছে। এতিয়া তাৰ ভিতৰত আপোনালোকে চাওক, ফিজিকেল ছায়েন্স বুলি কোৱাৰ লগে লগে কেমেষ্ট্ৰি আহি গ'ল, জিঅ'লজিও আহি গ'ল, জিঅ'লজি, ফিজিক্স আহিব, জিঅ'গ্ৰাফি আহিল, জিঅ'গ্ৰাফিয়ে গোটেই পৃথিৱীৰ জিঅ'গ্ৰাফিকেল যিবিলাক পেটাৰ্ণ আছে, জিঅ'গ্ৰাফিকেল ডাটা আছে, তেওঁলোকক কেনেকৈ লাগল, ঠিক ষ্টেটিষ্টিক্স, কিমান মানুহৰ এই ইয়াত প্ৰদূষণৰ কবলত পৰিছে সেইটো জানিবলৈ আমি ষ্টেটিষ্টিক্স লাগিব, কিমান প্লেন নষ্ট হ'ল জানিবলৈ ষ্টেটিষ্টিক্স লাগিব। এনেকৈ চাওক, সাগৰত বিভিন্ন ধৰণৰ প্ৰদূষণ হৈ আছে, সেই প্ৰদূষণবিলাক জানিবলৈ আমি আজি গৈ সাগৰত অধ্যয়ন কৰিব নোৱাৰোঁ, কিন্তু তেতিয়া তাতে আমাক লাগিব অচিনোগ্ৰাফি। অচিনোগ্ৰাফি যদি পঢ়ে তেওঁ তেতিয়া সাগৰৰ সেই প্ৰদূষণ কথাখিনিও তাতে জানিব পাৰিব। আমাক তেতিয়া অচিনোগ্ৰাফাৰ এজন যদি থাকে তেতিয়া আমি আৰু বেলেগৰ প্ৰয়োজন আমি বোধ নকৰোঁ। অচিনোগ্ৰাফিয়ে আমাক জনাই দিব যে এনেকুৱা এনেকুৱা সাগৰত প্ৰদূষণ
Amen. Hello. Amen. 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 আমি এনেকৈ কোনো এটা বিষয়ক আমি আজি আমি বাদ দিব নোৱাৰোঁ আৰু সকলো বিষয়ে আমি এই পৰিৱেশ বিজ্ঞানৰ লগত সাঙুৰি ল'ব লগা হৈছে। পৰিৱেশ বিজ্ঞানৰ সমস্যাবোৰ এটা বৈষয়িক হৈ থকা নাই, এইটো বহু বৈষয়িক হৈ পৰিছে। প্ৰতিটো স্তৰতে বেলেগ বেলেগ এক্সপাৰ্টৰ প্ৰয়োজন হৈ পৰিছে আৰু সেইকাৰণে এই বিষয়টো আচলতে আজি আমাৰ মাজত বাস্তৱিকতা, সঁচাকৈ হাজৰিকা ছাৰে কৈছিলে এই বিষয়টোৰ বাস্তৱিকতা আমাৰ মাজত আজি অতি জৰুৰীভাৱে আহি পৰিছে আৰু এই বাস্তৱিকতা উপলব্ধি কৰিয়ে আমি আমাৰ কেৰিয়াৰটো আমি এতিয়া ডেভেলপ কৰিব পৰাকৈ এতিয়া চাওক ইক' টুৰিজিম, ইক' টুৰিজিমৰ কথাটো এটা এই আমাৰ পৰিৱেশ বিজ্ঞানৰ যোগেদিয়ে আহিছে। এতিয়া বহু বহু কেইটা ঠাইত তেওঁলোকে গ্ৰীনেজ ভিলেজ এনেকুৱা ধৰণৰ ভিলেজ বনাই তেওঁলোকে ইক' টুৰিজিম চেক্টৰটো গঠন কৰিছে, যাতে পৰিৱেশো ৰক্ষা হয় আকৌ ইক' টুৰিজিমটোও হয়, ইনকামো হ'ল। এনেকুৱা ধৰণৰ কথাবিলাক, এনেকুৱা ধৰণৰ ট্ৰেণ্ডবিলাক আমাৰ মাজত লাহে লাহে পৰিৱেশে আনি দিছে। আমি কোনো ক্ষেত্ৰতে তাক ওলাই কৰিব নোৱাৰোঁ। আমি যিফালে চাওঁ সেইফালে আমি একোটা একোটা বিষয় পৰিৱেশৰ লগত সংলগ্ন হৈ থকা দেখিবলৈ পাওঁ। ৰাতিপুৱা শুই উঠাৰ পৰা সেই শোৱালৈকে প্ৰতিটো ক্ষেত্ৰতে প্ৰতিটো খোজতে পৰিৱেশৰ লগতে আমি থাকিব লাগিব, পৰিৱেশৰ লগতেই আমি জড়িত হৈ আছোঁ, আছিলোঁ আৰু থাকিম। গতিকে পৰিৱেশ শুদ্ধ কৰাৰ দায়িত্ব, পৰিৱেশ বিনষ্ট কৰাৰ পৰা ৰক্ষা কৰাৰ দায়িত্ব আমাৰ সকলোৰে। আমি সকলোৱে দায়বদ্ধ আৰু এই দায়বদ্ধতা স্বীকাৰ কৰি যদি আমি আজিৰ পৰা একো একোজন পৰিৱেশ সচেতন ব্যক্তি হিচাপে নিজকে গঢ় দিব পাৰোঁ, তেনেহ'লে নিশ্চয় এই বিষয়টো সেই ৰিঅ' ডি জেনেৰিঅ' সেই সন্মিলনত লোৱা আৰু আমাৰ সুপ্ৰিম কোৰ্টে দিয়া সেই ভাৰ্ডিকশ্যন মতে দিয়া আচল মহৎ উদ্দেশ্য যিটো আছিল পৰিৱেশ বিজ্ঞানৰ, সেই মহৎ উদ্দেশ্য সাৰ্থক হ'ব। আৰু এই সাৰ্থক হোৱাত আপোনালোকে মূল ব্যক্তি আৰু আপোনালোকে অৰিহণা যোগাওক আৰু এই অৰিহণা যোগাই আমাক এখন কেৱল আমাৰ বাবে নহয় বহনক্ষম পৃথিৱীলৈ আপোনালোকে ৰূপান্তৰ কৰক, বহনক্ষম ধৰিত্ৰীলৈ ৰূপান্তৰ কৰক, য'ত সকলো জীৱই মাইক্ৰ' অৰ্গেনিজিমৰ পৰা আদি কৰি সকলো জীৱই যাতে স্বাধীনভাৱে বসবাস কৰিব পাৰে তালৈ ৰূপান্তৰ কৰক। চাওক আগতে মানুহ প্ৰকৃতিৰ দাস আছিল আৰু আজি প্ৰকৃতি মানুহৰ দাস। প্ৰকৃতি আমি চলাবলৈ গ'লোঁ আৰু প্ৰকৃতিৰ ওপৰত যেতিয়া আমি ওস্তাদ বনিবলৈ গ'লোঁ তেতিয়াই আচলতে প্ৰকৃতি আমাৰ ওপৰত ৰুষ্ট হ'ল। আৰু প্ৰকৃতিক ৰুষ্ট হৈ আজি চাওক আপোনালোকে কোভিডৰ ক্ষেত্ৰতে সৰু ভাইৰাছ এটাক আজি কিমান দিন আমাৰ অতিবাহিত হৈ গৈছে তাক নিৰ্মূল কৰিবলৈ, এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমিও অকণমান শিক্ষা গ্ৰহণ ল'ব লাগিব যে প্ৰকৃতিৰো কিছুমান আমাৰ ওপৰত ৰুষ্ট হৈ আছে। গতিকে প্ৰকৃতিও নিশ্চয় প্ৰতিশোধ ল'ব, তাৰ মাজতে এইটো প্ৰতিশোধ বুলিয়ে ধৰি লওঁচোন। গতিকে আমি যদি প্ৰকৃতিক দিব পাৰোঁ, প্ৰকৃতিয়ে নিশ্চয় আমাকো দিব। গতিকে সদায় দিয়াটো আমি যত্নপৰ হওঁ। আৰু মই বৰ বেছি দীঘলীয়া নকৰোঁ, কিমানখিনি ক'ব পাৰিলোঁ নোৱাৰিলোঁ নাজানো, তথাপিও যিখিনি মোৰ সীমিত জ্ঞান সেই সীমিত জ্ঞানখিনিৰে মই আপোনালোকক কিছু কথা ক'লোঁ। এই জ্ঞানখিনিয়ে যদি আপোনালোকক উপকৃত কৰিব পৰিৱেশ বিজ্ঞানৰ লগতে পৰিৱেশ সচেতন ব্যক্তি হোৱাৰ, তেতিয়াহ'লে মই সাৰ্থক বুলি ভাবিম নিজকে আৰু মই উপকৃত হ'ম। আৰু আজি এই বিষয়টো আৰু বেছি দীঘলীয়া নকৰোঁ, পুনৰ মই প্ৰিন্সিপাল মহোদয় হাজৰিকা ছাৰ আৰু আমাৰ এই ৱেবিনাৰৰ উদ্যোক্তা ডক্টৰ সঞ্জীৱ কুমাৰ নাথ আৰু উপস্থিত থকা সমূহ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী সকলোৱে আগ্ৰহেৰে যি শুনিছে সেই শুনাৰ কাৰণে মই আপোনালোকক অভিনন্দন জনালোঁ, পুনৰ ধন্যবাদ জনালোঁ। আজি আৰু এই আলোচনাটি মই এইখিনিতে মুখনি মাৰিব বিচাৰিছোঁ। অভাৰ টু সঞ্জীৱ নাথ। থেংক ইউ।
thank you very much for inviting me for this webinar to talk about this topic. Thank you once again to all of you. ধন্যবাদ শিব সহরিয়া ডাঙরিয়া আপনার বহুমূলীয়া ভাষণের কারণে অত্যন্ত ধন্যবাদ খুব সুন্দরকৈ আপনি উপস্থাপন করেছে ভবিষ্যতলৈ আপনার কাকু এনেকে পাম বলে আশা রাখিছো আর এইখিনিতে মই আমার অধ্যক্ষ মহোদয় ডক্টর বিমান হাজরিকা শিক্ষক শিক্ষয়িত্রী আর মূলত ছাত্র ছাত্রী সকলক মই বিশেষ ধন্যবাদ জ্ঞাপন করেছো আর অবশেষত আমার আজি সমল ব্যক্তি ডক্টর শিব সহরিয়া ডাঙরিয়াক তেখেতর এই বক্তব্য মানে বহু মানে কামর মাজতো তেখেতে যে একটা সময় উলিয়াই পেলে আমার মাজত আহি বক্তব্য রাখিব পাইছে তার কারণে মই অশেষ আমার কলেজের তরফের মূল তরফের তেখেতক ধন্যবাদ জানাইছো ধন্যবাদ ধন্যবাদ সঞ্জীব তো আজি আমি ইয়াতে সামরণি মারিছো আমার আজি ওয়েবিনার আগলৈ আমি আমার সহরিয়া সারক পাম বলে আশা করে রাখি আমি ইয়াতে সামরণি মারিছো ধন্যবাদ নিশ্চয় নিশ্চয় ধন্যবাদ ধন্যবাদ ঠিক আছে আজি ওয়েবিনারটি ইয়াতে সমাপ্ত হয়েছে বলে মই ঘোষণা করেছো হয় গল হ'ব।